ভিন্নৰূপী বাবাৰ চমক নীলাচলৰ বাকৰিত। সাধু বাবাৰ পৰা জটাধাৰী বাবালৈ উখল মাখল নীলাচলৰ বাকৰি। অম্বুবাচীলৈ মাজত মাত্ৰ এটা দিন। ইতিমধ্যে অম্বুবাচী মেলা উপলক্ষে শক্তিপীঠত বাহৰ পাতিছে দেশ বিদেশৰ সাধু সন্তই। অলৌকিক শক্তি আহৰণৰ উদ্দেশ্যৰে বিগত বছৰসমূহৰ দৰে এইবাৰো নীলাচললৈ আহিছে এইগৰাকী সাধু বাবা। প্ৰায় 35 বছৰ ধৰি চুলি নকটা এই সাধু বাবাই আৰম্ভ কৰিছে নৃত্য। মাজে মাজে দিছে বাবা ভোলানাথৰ ভংগীমা। যি বাবা এতিয়া নীলাচলত হৈ পৰিছে অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু। পূজা পাঠ মা কা চৰণ সেতে ৰে তো হিন্দু সনাতন ধৰ্ম ৰক্ষা কৰণে কে লিয়ে তো আয়া বহুত বহুত ইলাজ কৰেংগি জো আতে ভকত কো প্যার সে গ্লাস চলতো খানা পিনা এই চলতো। একেদৰে অম্বুবাচীৰ পূৰ্বে নীলাচলত বাহৰ পাতিছে এইগৰাকী জটাধাৰী বাবাই। এই জটাধাৰী বাবাৰ দাড়ি ধৰিবলৈ লগত ছাঁটোৰ দৰে থাকে দুজনকৈ এচিষ্টেণ্ট। আনকি এই জটাধাৰী বাবাই দিয়ে চিকিৎসাৰ বিধানো। অম্বুবাচীৰ দিন চমু চাপি অহাৰ লগে লগে নীলাচলৰ বুকুত ভৰি পৰিছে ন ন বাবা। এইগৰাকী বীৰেনগিৰি বাবা আৰু বাবাই চিকিৎসা কৰিব পাৰে বিভিন্ন ৰোগত। ভাগত কৰা শিলিগুৰি আগে ভাগত কৰা সাধনা সাধনা কৰি মা কামৰু কামাখা সাধনা কৰোঁতে কৰোঁতে আমাৰ মনে কামনা পূৰ্ণ হ'ল। ঝাৰ ফুক তান্ত্ৰিক মতে ঝাৰ ফুক তাবিজ এইসব কৰি আমাৰ মহৰসিঙৰ পেঁপা বজাই চমক সৃষ্টি কৰা এই বাবাও এতিয়া শক্তিপীঠত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। মুঠতে অম্বুবাচীৰ পূৰ্বে শক্তিপীঠত ভিন্নৰূপী বাবাই দিছে চমক। তাৰ মাজতেই অম্বুবাচী মেলা সুচাৰুৰূপে সম্পন্ন কৰিবলৈ সাজু হৈছে মহানগৰ প্ৰশাসন। সোণাৰাম খেলপথাৰত চলিছে নিৰাপত্তাক লৈ কুচকাৱাজ। কেমেৰা পাৰ্চন ব্ৰজেন হালৰ সৈতে কুলেন্দ্ৰ শইকীয়া, নিউজ লাইভ, গুৱাহাটী।